মুহূর্তত ব্রেকিং নিউজ আমি আপোনালোকক দিব ওলাইছো কেন্দ্রই তিনিজনীয়া কমিটি গঠন কৰিছে মণিপুৰৰ হিংসাৰ তদন্তৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশৰ নেতৃত্বত তিনিজনীয়া কমিটি মণিপুৰৰ হিংসাৰ তদন্তৰ বাবে গঠন কৰা হৈছে এই মুহূর্তৰ ডাঙৰ খবৰ ব্রেকিং নিউজ আমি আপোনালোকক দিব ওলাইছো মণিপুৰ হিংসাৰ তদন্তৰ বাবে কমিটি গঠন কৰিছে কেন্দ্রই তিনিজনীয়া তদন্ত কমিটি গঠন করলে কেন্দ্রীয় সরকারে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ অজয় লাম্বাৰ নেতৃত্বত গঠন কমিটি আই পি এছ বিষয়া প্ৰাক্তন হিমাংশু শেখৰ দাস আছে এই কমিটিত আৰু ছমাহৰ পূৰ্বে এই কমিটিক প্ৰতিবেদন দাখিল কৰিবলৈ কোৱা হৈছে কেন্দ্ৰীয় চৰকাৰে এক নটিফিকেশ্যন জাৰি কৰি এই নিৰ্দেশ দিছে তিনিজনীয়া কমিটি কেন্দ্ৰীয় চৰকাৰে গঠন কৰিছে আৰু এই মুহূৰ্তত যদি চোৱা যায় তেতিয়াহ'লে গুৱাহাটী মুখ্য ন্যায়াধীশৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ অজয় লাম্বা আছে কমিটিৰ নেতৃত্বত হিমাংশু শেখৰ দাস আৰু প্ৰাক্তন আই পি এছ আলকা প্ৰকাশ এওঁলোক দুইজন আছে এই কমিটিত আৰু ছমাহৰ পূৰ্বে অৰ্থাৎ ছমাহ সম্পূৰ্ণ হোৱাৰ পূৰ্বে যিমান পাৰে সিমান সোনকালে কমিটিত গঠন কৰি কমিটি গঠন কৰা যি নটিফিকেশ্যন আছে সেই নটিফিকেশ্যনত কোৱা হৈছে যিমান পাৰে সিমান সোনকালে এই তদন্ত কমিটিৰ প্ৰতিবেদন দিব লাগে যাতে ছমাহতকৈ দেৰি নকৰে এই শব্দটো উল্লেখ কৰা হৈছে এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছোঁ ছমাহৰ পূৰ্বে এই প্ৰতিবেদন দাখিল কৰিবলৈ যিমান পৰা যায় সিমান সোনকালে এই কমিটিৰ প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়া হৈছে যাতে ছমাহ দিন অতিক্ৰম নকৰে তাৰ পূৰ্বে যাতে এই কমিটিয়ে প্ৰতিবেদন দিয়ে এই প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়া হৈছে এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছোঁ মণিপুৰ হিংসাৰ তদন্তৰ বাবে এখন বিশেষ কমিটি গঠন কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ অজয় লাম্বাৰ নেতৃত্বত তিনিজনীয়া তদন্ত কমিটি কেন্দ্ৰীয় চৰকাৰে গঠন কৰিছে আৰু এজন ৰিটায়াৰ্ড আই পি এছ বিষয়া আৰু এজন ৰিটায়াৰ্ড এ চি এছ বিষয়াকো দায়িত্ব দিয়া হৈছে হিমাংশু শেখৰ দাস আৰু অলকা প্ৰভাকৰ এই দুজনক দায়িত্ব দিয়া হৈছে এই দুজন হ'ল কমিটিৰ সদস্য কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে।